অহা ছয় মাৰ্চত ৰাজ্যত অনুষ্ঠিত হ'ব পৌৰসভা নিৰ্বাচন আৰু ৰাজ্যৰ 80খন পৌৰসভাত এই নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু ইতিমধ্যে বিভিন্ন ৰাজনৈতিক দলে তেওঁলোকৰ যি ৰাজনৈতিক তৎপৰতা সেয়া বৃদ্ধি কৰিছে আৰু ব্যতিক্ৰম নহয় অভয়াপুৰী বঙাইগাঁও জিলাৰ অভয়াপুৰীত এইবাৰ প্ৰথমবাৰলৈ পৌৰসভা নিৰ্বাচন হ'ব ইয়াৰ পূৰ্বতে নগৰ সমিতি আছিল আৰু চাৰিটা ৱাৰ্ডত সীমাবদ্ধ আছিল কিন্তু এইবাৰ যিহেতু পৌৰসভা হৈছে গতিকে তাত 11টা ৱাৰ্ডলৈ বৃদ্ধি পাইছে আৰু এই অভয়াপুৰী যে 11টা ৱাৰ্ড এই 11টা ৱাৰ্ডতে ৰাজ্যৰ যি প্ৰধান দল বিজেপিয়ে তেওঁলোকৰ প্ৰাৰ্থী প্ৰক্ষেপিত কৰিছে আৰু এই বিজেপিৰ যিসকল প্ৰাৰ্থী তেওঁলোকে এইদৰে গলিয়ে গলিয়ে গৈ অভয়াপুৰী নগৰৰ যি গলি আছে গলিয়ে গলিয়ে গৈ তেওঁলোকে ৰাইজৰ ভোটাৰসকলক আকৰ্ষিত কৰাৰ চেষ্টা কৰিছিলে আৰু তেওঁলোকে ভোট ভিক্ষা মাগিছে। মোৰ লগত এই মুহূৰ্তত আছে এগৰাকী প্ৰাৰ্থী, তেওঁৰ পৰাই মই তেওঁৰ পৰিচয়টো জানিম। আপুনি কোন ৱাৰ্ডত উঠিছে আৰু আপোনাৰ পৰিচয়টো দিব। নমস্কাৰ, মোৰ নাম শ্ৰী সৰজু দেৱী, মই অভয়াপুৰী মিউনিচিপালিটিৰ 5 নং ৱাৰ্ডৰ প্ৰতিদ্বন্দ্বী। কি কি সমস্যা লৈ বা কি কি ইছ্যু লৈ আপুনি আগবাঢ়িছে? আচ্ছা, ইছ্যু মানে আছে আমাৰ যিখিনি হৰিজন কলনী আছে, হৰিজন কলনীৰ যিটো চাফ চিকুণতা বিশেষ স্বচ্ছতাৰ ওপৰত বেছি গুৰুত্ব দিব লাগিব। তাত যিখিনিয়ে সা সুবিধা পোৱা নাই আঁচনিৰ জৰিয়তে, তাততো আমি আঁচনিৰ কথা আহিব লাগিব, যিহেতু আমাৰ মোদী ডাঙৰীয়াই মানে অন্ত্যোদয়াৰ সংকল্পৰ জৰিয়তে আগবাঢ়িছে, সকলোৰে সৈতে সকলোৰে বিকাশৰ বাবে আগবাঢ়িছে আৰু সেই হিচাপে তাত ৰাস্তা ঘাট হৈছে, ড্ৰেইনৰ কাম চলি আছে, কিন্তু যিটো স্বচ্ছতা স্বচ্ছতাৰ কাম আছে আৰু তাতে যিসকল আমাৰ নিবনুৱা যুৱক আছে, যুৱকসকলৰ কাৰণে মই ভাবিছোঁ তেওঁলোকৰ যাতে সংস্থাপন আত্মনিৰ্ভৰ ভাৰত জৰিয়তে কৰিব পাৰোঁ সেইটো এটা মই চিন্তা কৰিছোঁ আৰু সেইটো মই প্ৰথম কাম কৰিম। কাৰণ এতিয়া যেতিয়া আমাৰ ক্ষমতা আহিব, সমাজত ক্ষমতা আহিলেহে উন্নয়ন সম্ভৱ হয় আৰু সেইকাৰণে ক্ষমতা ৰক্ষাৰ কাৰণে মই প্ৰথম চুইপাৰ কলনীত মই কাম কৰিম। কালি তেওঁলোকে প্ৰতিবাদ কৰিছিল, এইবাৰ নিৰ্বাচন বৰ্জন কৰা বুলি ঘোষণা কৰিছিল হৰিজন কলনীয়ে। তেওঁলোকৰ এটা দাবী আছিল, প্ৰধান দাবী আছিল যে দৰমহাৰ ক্ষেত্ৰত তেওঁলোকক আগতকৈ কমাই দিয়া হৈছে, হ্ৰাস কৰা হৈছে, এই ক্ষেত্ৰত কি ব্যৱস্থা ল'ব? আচ্ছা, এইটো কথা অৱশ্যে মই নুশুনা নহয়, মই কথাটো শুনিছোঁ। তাত কেৱল দুজন ব্যক্তি তেনেকুৱা কৰা বুলি মই শুনিছোঁ, 15,000 টকাৰ পৰা 10,000 কৰিছে, সেইটো আচলতে খুবেই বেয়া কথা যদি কোনোবাই কৰিছে, কিন্তু কথাটো কিমান দূৰ সত্য মই সেইটো নাজানো, কিন্তু মই শুনিছোঁ। আৰু তাৰ মাজতে আৰু এটা কথা আছে, তাতে যিসকল আমাৰ কলনীৰ কৰ্মচাৰী তেখেতসকলৰ কিন্তু দৰমহা বঢ়াইছে, 2,000 টকাৰ যিবিলাক আছিল তেওঁলোকক 4,000 কৰা হৈছে, ঠিক তেনেকৈ 4,000বিলাকক 7,200 টকালৈ দৰমহা বৃদ্ধি কৰাও হৈছে। আৰু মই নেক্সট মই বিপুল হতত জিকি মোৰ সেইটো খাটাং সেইটো হ'বই আৰু হোৱাৰ পিছত মই এই দুখীয়া দৰিদ্ৰ বিশেষকৈ মোদীজীয়ে যিটো বিচাৰিছে, আজি মোদীজী কেনেকৈ প্ৰধানমন্ত্ৰী হ'ল, কিটো স্তৰৰ পৰা আহি পেলাই আজি প্ৰধানমন্ত্ৰীৰ আসনখন পাইছে আৰু তেখেতৰ গোটেই বিশ্ব মানে বিশ্বৰ এগৰাকী বিশেষ নেতাত পৰিণত হৈছে, গতিকে তেখেতৰ আদৰ্শলৈ আমি আগবাঢ়িছোঁ আৰু সেইকাৰণে এই মানুহখিনিৰ মই উন্নয়নৰ বাবে চেষ্টা কৰিমেই। যিহেতু মহিলাসকলক কোৱা হয় যে পাকঘৰত আবদ্ধ, তেওঁলোকে ঘৰৰ কাম কৰাতে ব্যস্ত, কিন্তু আপোনালোক দেখা গৈছে যে অভয়াপুৰীত 11টা ৱাৰ্ডৰ 6গৰাকী মহিলা প্ৰাৰ্থী, অৰ্থাৎ 50%ৰে বেছি প্ৰায় ক'ব লাগিলে। গতিকে এই ক্ষেত্ৰত মহিলা হিচাপে আপুনি মহিলাসকলৰ পৰা বা পৰৱৰ্তী কাৰ্যসূচী মহিলাসকলৰ কাৰণে কেনেধৰণৰ ল'ব? এতিয়া মহিলাসকলৰ কাৰণে আমাৰ চৰকাৰৰ ফালৰ পৰা আত্মসহায়ক গোটবিলাকক বিভিন্ন সা সুবিধা দিয়া হৈছে আৰু সেই সা সুবিধাবিলাক যিসকলে পাইছে সেইসকলেও মানে কাম কৰি আছে, মই যিমান দূৰ আত্মনিৰ্ভৰ হোৱাৰ কাৰণে তেওঁলোকেও কাম কৰি আছে। এতিয়া যিবিলাক কাম কৰিছে সেইবিলাক মই চোৱা চিতা কৰিব লাগিব আৰু তেওঁলোকে যাতে আৰু মানে খুব সুন্দৰভাৱে সেই কামবিলাকত মনোনিৱেশ কৰি আগবাঢ়ি যাব পাৰে আৰু তেওঁলোকে যাতে নাম কৰিব পাৰে, এনেকুৱা কিছুমান মানে হেৰি আছে, লিংক আছে, যি লিংকৰ জৰিয়তে আমাৰ উৎপাদিত সামগ্ৰীবোৰ আমাৰ দেশৰ বিভিন্ন ৰাজ্যলৈও তাৰমানে পঠোৱাৰ ব্যৱস্থাও আছে, গতিকে সেই ব্যৱস্থাবোৰ কৰাৰ কাৰণে মই চেষ্টা কৰিম আৰু ইতিমধ্যে মহিলা সবলীকৰণৰ কাৰণে আত্মনিৰ্ভৰ কৰাৰ কাৰণে চেষ্টা কৰাৰ লগতে যিখিনি আমাৰ দুখীয়া দৰিদ্ৰ মহিলা আছে কিছুমান ক্ৰাইটেৰিয়াৰ ভিতৰত যি সেইসকলক অৰুণোদয় আঁচনিৰ জৰিয়তে আমাৰ যাতে সুৰক্ষিত কৰাৰ চেষ্টা কৰিছে, তেওঁলোক যাতে বিপদত নপৰে। কাৰণ আজি আমাৰ ভাৰত মাতা, আমি মাতৃপূজা হয় ভাৰতবৰ্ষত, ঠিক সেনেকৈ আমাৰ মাতৃসকলক যাতে আগবঢ়াই আমাৰ ৰাষ্ট্ৰখন যাতে সুন্দৰ কৰিব পাৰোঁ তেনেকুৱা এটা পৰিকল্পনা আছে, ঠিক তেনেকৈ মোৰ ৱাৰ্ডতো মই মহিলাসকলক সেইখন এইধৰণে মই আগবঢ়াম। এগৰাকী মহিলা হৈ কেনেদৰে সাহস পালে ইলেকশ্যনত? সাহস মানে আজি মই 9 বছৰে ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তা হিচাপে কাম কৰি আছোঁ। বৰ্তমান মই ভাৰতীয় জনতা পাৰ্টী বঙাইগাঁও জিলাৰ মহিলা মৰ্চাৰ সভানেত্ৰী হয়, মই 9টা মণ্ডল চাই আছোঁ, বিভিন্ন মানুহৰ মাজত গৈ আছোঁ, মানুহৰ সা সুবিধাবিলাক মই দেখিছোঁ। তাৰপিছত মোৰ নিজৰ ৱাৰ্ডটো হৈছে একেবাৰে সৰু, এতিয়া আগত আছিলে আমাৰ টাউন কমিটি 4টা ৱাৰ্ড, এতিয়া ইয়াত 11টা হ'ল, এতিয়া ৱাৰ্ডবিলাক ইমান সৰু সৰু হ'ল, হ্যাঁ, গতিকে এই ৱাৰ্ডবিলাকৰ ক'ত কি সা সুবিধা আছে ক'ত কি সা সুবিধা নাই গোটেইখিনি মই জানো, ভালকৈ জানো আৰু সেইটো এটা আৰু প্ৰেৰণা মই পাইছোঁ বিজেপিৰ ফালৰ
পৰা বিজেপিত দেখিছোঁ যে প্ৰতিগৰাকী মানুহেই মানে নীতি আদৰ্শ চলা এটা দল আৰু ব্যক্তিসকলো যথেষ্ট মানে ভদ্ৰ জেত্ৰী আৰু ময়ো তেনেকৈ আগবাঢ়িছোঁ আৰু সেই হিচাপে মোৰ তেনেকুৱাকৈ লাহে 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 8-9 বছৰ যিহেতু আছে তেনেকৈ এটা মোৰ সাহস হ'ল আৰু এই সাহসটো আজি মই এইকাৰণে ঘৰে ঘৰে যাব পাৰিছোঁ আমাৰ দলৰ জৰিয়তে সদস্যৱৰ্তী অভিযানত আমি ঘৰে ঘৰে গৈছোঁ সম্পৰ্ক অভিযানত ঘৰে ঘৰে গৈছোঁ মহাসম্পৰ্ক অভিযানত ঘৰে ঘৰে গৈছোঁ আৰু এইবিলাক কাৰ্যসূচীত আমি প্ৰথম নিজৰ ৱাৰ্ডটো চাওঁ প্ৰথম নিজৰ ৱাৰ্ড য'ত আছোঁ কাৰণ নিজৰ বুথ বা ভোটদান কেন্দ্ৰ আপোনাৰ বুথ সবচে মজবুত যেতিয়া হ'ব তেতিয়াহে তাত মানে সকলো ধৰণৰ উন্নয়ন সম্ভৱ আৰু মোদীজীৰ আমাৰ মন কী বাত প্ৰতিটো বুথত মাহৰ শেষৰ দেওবাৰে শুনা হয় আৰু এইবিলাক সাহস লৈয়ে মই আগবাঢ়িছোঁ যিহেতু বিধানসভাত আপোনালোকৰ মিত্ৰ দল এ জি পি কিন্তু ইয়াত দেখা গৈছে এ জি পি আপোনালোকৰ বিৰুদ্ধে উঠিছে আৰু কংগ্ৰেছো আছে এই ক্ষেত্ৰত প্ৰধান প্ৰতিদ্বন্দ্বী কোন হ'ব বুলি ভাবে আপুনি প্ৰতিদ্বন্দ্বী আচলতে কোনোবা হ'ব বুলি মই ভবা নাই হা এটা এইকাৰণে ভবা নাই কাৰণ এ জি পিৰ যিগৰাকী কেণ্ডিডেট সেই এ জি পিৰ কেণ্ডিডেটগৰাকী হৈছে তেওঁ য'ত আছে সেইটো অভয়পুৰী ৰাইজে জানে সেয়া হৈছে আমাৰ সমবায়ৰ গুদাম সমবায়ৰ গুদাম দখল কৰি তেওঁলোকে বহি আছে এপেক্স বেংকৰ মাটি সেই টুকুৰ আৰু সেই মাটি টুকুৰত কেছ চলি আছে গতিকে তেনেকুৱা এঘৰ মানুহ য'ত এ জি পিয়ে কেণ্ডিডেট দিছে ৰাইজে সেইটো বিচৰা নাই বেকগ্ৰাউণ্ড চবেই চায় গতিকে সেইটো কাৰণে এ জি পি মোৰ কাৰণে কোনো ধৰণৰ মানে বিষয় হ'বই নোৱাৰে আৰু কংগ্ৰেছৰ যিগৰাকী ব্যক্তি এতিয়া চবেই জানে যে চেণ্ট্ৰেল বিজেপি ৰাজ্যত বিজেপি ইয়াত আমি কংগ্ৰেছ কিয় আনিম ইয়াত অনাৰ লগে লগে আজি পৌৰসভাত কি হ'ব বাধা হ'ব উন্নয়নত আমি উন্নয়ন বিচাৰোঁ উন্নয়নত বাধা হ'ব উন্নয়নত বাধাটো কোনেও নিবিচাৰে আজি সকলোৱে বুজে আজি মাতৃসকল ওলাই আহিছে এয়া নয়াপাৰাৰ পৰা ওলাইছে মোৰ নয়াপাৰাৰ পৰা মোৰ মহিলা ওলাইছে মোৰ আমাৰ হেৰি বাসন্তীপাৰাৰ পৰা মানুহ ওলাইছে আমাৰ পুখুৰীপাৰৰ মানুহ ওলাইছে সকলোৱে একেলগে আমি গান্ধী ৰোডৰ মানুহ ওলাইছে গোটেইখিনি একেলগে বিচাৰিছোঁ যে আমাৰ ৱাৰ্ডৰো উন্নয়ন লাগিব লগতে অভয়াপুৰী মিউনিচিপালিটিৰ উন্নয়ন লাগিব আৰু এনেকুৱাকৈ আমি আগবাঢ়ি চবতে ধুনীয়া কাম হৈ আছে আৰু ৰাইজে বিজেপি বিচাৰিছে 11টা ৱাৰ্ডৰ কিমানখন দখল কৰিব বিজেপি এতিয়া মইতো ভাবোঁ গোটেইকেইখনে আহিব লাগে কাৰণ সময় এতিয়াও আছে পিকচাৰবিলাক চেঞ্জ হৈ থাকে তথাপি কি হয় আমাৰ মানে দৃঢ় বিশ্বাস আমি যিহেতু জনসাধাৰণৰ লগতেই থাকোঁ কাৰণ আমাৰ কাৰ্যসূচীবিলাক প্ৰতি মানে সপ্তাহত কাৰ্যসূচী এই চবেই তন মন ধন দি আমি দলৰ কাৰণে কাম কৰি আছোঁ বিজেপিৰ কাৰণে কাম কৰি আছোঁ দেশৰ কাৰণে ৰাইজৰ কাৰণে সমাজ সেৱা কৰি আছোঁ গতিকে তেনেকুৱাকৈ আমি এই মানসিকতাৰে যিহেতু আগবাঢ়িছোঁ গতিকে সময় আছে আৰু সেই সময়ৰ ভিতৰত আমি 11টা ৱাৰ্ডে জিকিব বুলি মই 100% বিশ্বাসী হয় এয়া আছিল অভয়াপুৰীৰ 5নং ৱাৰ্ডৰ যিগৰাকী বিজেপি পাৰ্টীৰ সৰজুদেৱী আৰু তেওঁ জনাইছে তেওঁৰ যি পৰিকল্পনা সেয়া অতি সুন্দৰভাৱে কৰিছে আৰু তেওঁলোকে এইদৰে ঘৰে ঘৰে গৈ আচলতে দেখা গৈছে যে বৃদ্ধা পৰ্যন্ত ওলাই আহি তেওঁলোকে ঘৰে ঘৰে গৈ এইদৰে প্ৰচাৰ চলাইছে আৰু কেৱল বৃদ্ধাসকলৰ নহয় যুৱ প্ৰজন্ম যথেষ্ট ওলাই আহিছে মোৰ লগত ভাৰতীয় জনতা পাৰ্টীৰ যুৱ মৰ্চাৰ সম্পাদক আছে ঋতুপৰ্ণ শৰ্মা যুৱ প্ৰজন্মক কি আহ্বান জনাব শেষত মই যুৱ প্ৰজন্ম মোৰ পিনৰ পৰা এয়া আহ্বান জনাম যে তেওঁলোকে প্ৰাৰ্থী বাছনি কৰি প্ৰাৰ্থী চাই পেলাই ভোটদান কৰক বিজেপি যিহেতু আমাৰ কেন্দ্ৰত আছে বিজেপি যিহেতু আমাৰ ৰাজ্যত আছে গতিকে তেওঁলোকে উন্নয়নৰ কাৰণে সমষ্টিৰ উন্নয়নৰ কাৰণে ৰাইজৰ উন্নয়নৰ কাৰণে আমাৰ পদুমফুলত ভোট দি পেলাই জয়যুক্ত কৰক হয় যুৱ প্ৰজন্মৰ হৈ বিজেপিৰ যিগৰাকী যুৱ মৰ্চাৰ সম্পাদক তেওঁ অনুৰোধ জনাইছে যে যি তেওঁলোকে যিহেতু কেন্দ্ৰত চৰকাৰ আছে ৰাজ্যত চৰকাৰ আছে গতিকে পৌৰ নিগমত তেওঁলোকে বিজেপি পাৰ্টীক ভোট দিয়ক আৰু যি উন্নয়ন উন্নয়নৰ গতিধাৰা সেয়া অব্যাহত ৰখাত তেওঁলোকে সহায় কৰক
অসমীয়া বস্তুখিনি বুজিলে।